নমস্কাৰ স্বাগতম জনাইছো গুড মৰ্নিং 18 ল' ষ্টুডিঅ'ত পৰস্মিতা গোস্বামী আৰম্ভণিতে এক বিগ ব্ৰেকিং নিউজ জোৰহাট কাণ্ডৰ মূল অভিযুক্ত ক'ল ল'ৰ উৰফে নীৰজ দাসৰ মৃত্যু আজি পুৱতি নিশা এক দুৰ্ঘটনাত পতিত হৈ নিহত হৈছে গুণ্ডাৰূপী ক'ল ল'ৰ আৰক্ষীয়ে ক'ল ল'ৰাক লগত লৈ পুৱতি নিশা ড্ৰাগছৰ বিৰুদ্ধে চলাবলৈ গৈছিল অভিযান জোৰহাট মৰিয়নি পথতে নপমুৱা অঞ্চলত চলাবলৈ গৈছিল অভিযান আৰক্ষীৰ বেহুৰ পৰা পলাবলৈ চেষ্টা চলাইছিল ক'ল ল'ৰ উৰফে নীৰজ দাসে আৰু সেই সময়ছোৱাতে আৰক্ষীৰ বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হয় পলাবলৈ লওঁতে পিছফালৰ পৰা অহা এখন আৰক্ষীৰ বাহনৰ খুন্দাত নিহত হয় লম্পট ক'ল ল'ৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ক'ল ল'ৰাক JMCHলৈ নি থকাৰ পথতেই মৃত্যু সাৱটি লয় দুৰ্ঘটনাত আৰক্ষীৰ এখন বাহন ক্ষতিগ্ৰস্ত হোৱাৰ লগতে আহত হৈছে কেইবাগৰাকীও আৰক্ষী গুণ্ডাৰূপী ক'ল ল'ৰাৰ মৃত্যুত এতিয়া সন্তোষ প্ৰকাশ কৰিছে যোৰহাটবাসী ৰাইজে পুৱাই ৰাজপথত ফটকা ফুটাই আবতৰীয়া দেৱালী পালন কৰিছে যোৰহাটবাসীয়ে মুখ্যমন্ত্ৰী আৰু আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰিছে যোৰহাটবাসীয়ে আমি পুনৰবাৰ জনাইছো যে ক'ল ল'ৰ উৰফে নীৰজ দাসৰ ইতিমধ্যে মৃত্যু হৈছে যিহেতু এটা দুৰ্ঘটনাত পতিত হৈছে ক'ল ল'ৰ যোৰহাট কাণ্ডৰ মূল অভিযুক্ত ক'ল ল'ৰ আৰু ক'ল ল'ৰ যিহেতু ড্ৰাগছৰ সাম্ৰাজ্যৰ সৈতে সঘন যোগাযোগ আছিল পূৰ্বতে কেইবাবাৰো ৰঙাঘৰ ভাত খাবলগীয়া হৈছিল ক'ল ল'ৰাই 90টাৰ অধিক গোচৰ যোৰহাটৰ লগতে আশে পাশে বিভিন্ন থানাত পঞ্জীভুক্ত হৈ আছিল ক'ল ল'ৰাৰ বিৰুদ্ধে আৰু নীৰজ দাস উৰফে ক'ল ল'ৰাক লৈ আৰক্ষীয়ে চলাবলৈ গৈছিল অভিযান আৰু সেই সময়ছোৱাতেই দুৰ্ঘটনাত পতিত হৈছে আৰক্ষীৰ বাহনখন য'ত ইতিমধ্যে তিনিগৰাকী আৰক্ষী আঘাতপ্ৰাপ্ত হৈছে আৰু ক'ল ল'ৰা উৰফে নীৰজ আছে সেই সময়ছোৱাতেই পলাবলৈ চেষ্টা কৰিছিল পলাবলৈ চেষ্টা কৰাৰ সময়ছোৱাতেই পিছফালৰ পৰা অহা আন এখন আৰক্ষীৰ গাড়ী খুন্দাটি তাতে নিহত হৈছে ক'ল ল'ৰা JMCHলৈ নিয়াৰ অৱস্থাতেই পথতেই মৃত্যু সাৱটি লয় ক'ল ল'ৰাই আমি দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্যাংশ আৰু ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাইছিল আৰক্ষীয়ে আৰক্ষীৰ বেহুৰ পৰা পলাবলৈ চেষ্টা কৰিছিল লম্পট ক'ল ল'ৰাই আৰু সেই সময়ছোৱাতে দুৰ্ঘটনাত পতিত হয় আৰক্ষীৰ এই বাহনখন এক্সক্লুচিভ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছোঁ আপোনালোকক যে কেনেদৰে দুৰ্ঘটনাত পতিত হৈছিল আৰু পতিত হোৱাৰ পিছতে এই বাহনখন য'ত আচলতে পলাবলৈ চেষ্টা কৰিছিল আৰু যিখনত বহুৱাই ক'ল ল'ৰাক লৈ আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাবলৈ গৈছিল সেই বাহনখনৰ পৰা পলাবলৈ চেষ্টা কৰিছিল নীৰজ দাস উৰফে ক'ল ল'ৰাই যোৰহাট কাণ্ডৰ মূল অভিযুক্ত যি কাণ্ডত ইতিমধ্যে অনিমেশ ভূঞা নামৰ এগৰাকী ছাত্ৰই প্ৰাণ হেৰুৱাইছে এগৰাকী ছাত্ৰ নেতাই প্ৰাণ হেৰুৱাবলগীয়া ঘটনা সংঘটিত হৈছে তিনিজনকৈ যুৱকক অতি বেয়াকৈ মাৰধৰ কৰা হৈছে যোৰহাটৰ ৰাজপথত আৰু সেই যোৰহাট কাণ্ডৰ সমগ্ৰ ৰাজ্যতে তোলপাৰ লগাইছিল চাঞ্চল্যৰ সৃষ্টি কৰিছিল আৰু সেই যোৰহাট কাণ্ডৰ মূল অভিযুক্ত ক'ল ল'ৰ উৰফে নীৰজ দাসৰ মৃত্যু হৈছে দৃশ্য আমি দেখুৱাইছোঁ নিশাৰ ভাগত কেনেদৰে অভিযান চলিছিল আৰক্ষীৰ আৰু সেই বাহনখনৰ পৰাই পলোৱাৰ চেষ্টা কৰিছিল নীৰজ দাসে আৰু তাৰপিছতেই দুৰ্ঘটনাত পতিত হৈছে নীৰজ দাস উৰফে ক'ল ল'ৰ আৰু এই দুৰ্ঘটনাত পতিত হৈ মৃত্যু সাৱটি লৈছে যিখন দুৰ্ঘটনাগ্ৰস্ত বাহন সেই বাহনখন আমি দেখুৱাইছোঁ আপোনালোকক এই বাহনখনতে আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাবলৈ নীৰজ দাসক লৈ গৈছিল লগত আৰু তাৰপিছতেই পলোৱাৰ চেষ্টা কৰিছিল নীৰজ দাসে পলোৱাৰ চেষ্টা কৰাৰ সময়ছোৱাতেই পিছফালৰ পৰা অহা আন এখন বাহনৰ খুন্দাত ইতিমধ্যেই মৃত্যু হৈছে নীৰজ দাসৰ আৰু যোৰহাট কাণ্ডৰ মূল অভিযুক্ত নীৰজ দাসৰ মৃত্যুত এতিয়া যোৰহাটবাসী ৰাইজে সন্তোষ প্ৰকাশ কৰিছে যে ন্যায় পালে অনিমেশ ভূঞাৰ পৰিয়ালটোৱে যদিও বা তেওঁলোকে নিজৰ পুত্ৰক ঘূৰাই নাপায় তথাপিও সাময়িকভাৱে যেনেদৰে দেখিবলৈ পোৱা গৈছে যে সকলোৱে বিচাৰিছিল আৰু আদালত চৌহদলৈ নিয়াৰ সময়ছোৱাতে দেখিবলৈ পোৱা গৈছিল যথেষ্ট এই 13জনকৈ অভিযুক্তক মাৰপিটো কৰিছে স্থানীয় ৰাইজে গুটপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু তাৰপিছতে আৰক্ষীয়ে অভিযান চলাবলৈ গৈছিল যিহেতু ড্ৰাগছৰ ব্যৱসায়ৰ সৈতে জড়িত আছিল ক'ল ল'ৰা পূৰ্বতেও আৰক্ষীৰ হাতত কেইবাবাৰো বন্দী হৈছিল জেলৰ ভাত খাবলগীয়া হৈছিল আৰু পূৰ্বতে পিষ্টলো জব্দ কৰা হৈছিল ক'ল ল'ৰাৰ জিম্মাৰ পৰা আৰক্ষীয়ে পিষ্টলো জব্দ কৰিছিল গতিকে কেনেদৰে আচলতে এনেধৰণে ড্ৰাগছৰ সৈতে জড়িত হৈ থকা এটা লম্পটে ৰাজপথত যোৰহাটৰ ৰাজপথত গুণ্ডাগিৰি চলাই গৈছিল তাক লৈ সকলোৱে ধিক্কাৰ গঞ্জনা দিছিল যোৰহাট আৰক্ষীক আৰু যোৰহাট আৰক্ষীয়ে সেইবাবে নিশাৰ ভাগে চলাবলৈ গৈছিল অভিযান দৃশ্য আমি দেখুৱাই গৈছোঁ এইখন বাহনতে লৈ যোৱা হৈছিল ক'ল ল'ৰা উৰফে নীৰজ দাসক আৰু এই দুৰ্ঘটনাত পতিত হৈছে বাহনখন যি সময়ছোৱাত পলাবলৈ চেষ্টা কৰিছিল ক'ল ল'ৰাই এই বাহনখনৰ পৰা জঁপিওৱাৰ চেষ্টা কৰিছিল আৰক্ষীৰ বেচনীৰ মাজতো পলোৱাৰ চেষ্টা কৰাৰ সময়ছোৱাতে দুৰ্ঘটনাত পতিত হৈ ইতিমধ্যেই মৃত্যু সাৱটি লৈছে ক'ল ল'ৰা উৰফে নীৰজ দাসে পুৱতি নিশাৰ দৃশ্য আমি দেখুৱাইছোঁ ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাইছিল আৰক্ষীয়ে মৰিয়নি পথত নপমুৱা অঞ্চলত চলাবলৈ গৈছিলে অভিযান আৰু আৰক্ষীৰ বেহুৰ পৰা পলোৱাৰ চেষ্টা চলাইছিল ক'ল ল'ৰা উৰফে নীৰজে আৰক্ষীৰ বাহনখনে সেই সময়তে নিয়ন্ত্ৰণ হেৰুৱাই
দুর্ঘটনাত পতিত হয় পলাবলৈ লওঁতে পিছফালৰ পৰা অহা এখন আৰক্ষী বাহনৰ খুন্দাতে নিহত হৈছে লম্পট ক'ল ল'ৰ দুর্ঘটনাত গুৰুতৰভাৱে আহত ক'ল ল'ৰক জে এম চি এইচলৈ নি থকাৰ পথতে মৃত্যু হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে কালিৰ দিনটোত আদালত চহৰলৈ নিয়াৰ সময়ছোৱাত স্থানীয় ৰাইজ যথেষ্ট উত্তেজিত হৈ পৰিছিল ক'ল ল'ৰ ওৰফে নীৰজ দাসৰ বিৰুদ্ধে লগতে সমান্তৰালভাৱে তেওঁৰ পিতৃ যিগৰাকী আচলতে মিছা অভিযোগ আনিছিল তিনিজনকৈ যুৱকৰ বিৰুদ্ধে যে তেওঁলোকে স্কুটিত যিহেতু তেওঁ আছিল আৰু তেওঁলোকে মাৰপিট কৰিছিল বা মোক মাৰিছিল বুলি তেনেধৰণে চিঞৰ বাখৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছে যি পৰিস্থিতিত আচলতে পিতৃয়ে ক'ল ল'ৰক মাতি পঠাইছিল আৰু তাৰ পিছতেই ক'ল ল'ৰৰ গুণ্ডা বাহিনীৰ আক্ৰমণত ধৰাশায়ী হৈছে তিনিজনকৈ যুৱক য'ত অনিমেষ ভূঞা নামৰ যুৱকজনৰ ইতিমধ্যেই কালিৰ দিনটোৰ মৃত্যু হয় আৰু মৃত্যুৰ পিছতে দেখিবলৈ পোৱা গ'ল যে সমগ্ৰ যোৰহাটবাসী ৰাইজ লজ্জানত যে যোৰহাটৰ মাজমজিয়াত কেনেদৰে ঘটনা সংঘটিত হ'বলৈ পালে আৰক্ষীৰ পেট্ৰলিং চলি থাকে সেই সময়ত আৰু দুটাকৈ আচলতে আৰক্ষীৰ যি ট্ৰেফিক পইণ্ট সেই ট্ৰেফিক পইণ্টৰ মাজতে সংঘটিত হ'ল সেই পাশৱিক কাণ্ডটি হাজাৰ হাজাৰ লোকৰ উপস্থিতিত শ শ লোকৰ উপস্থিতিত চাৰিৰ পৰা পাঁচজনকৈ গুণ্ডা বাহিনীৰ নেতৃত্বত বহু সংখ্যক লোকে নীৰৱ দৰ্শক হৈ থাকিল সেই সময়ছোৱাত যোৰহাটত যি ঘটনা সংঘটিত হ'ল আৰু তাৰপিছতে সকলোৱে ধিক্কাৰ গঞ্জনা দিছিল যোৰহাট আৰক্ষী আকাৰ অৱশেষত আৰক্ষীয়ে অভিযান চলাবলৈ গৈছিল ড্ৰাগছৰ বিৰুদ্ধে ক'ল ল'ৰাক লৈ আৰু সেই সময়ছোৱাতে প্ৰতিনিশা দুৰ্ঘটনাত পতিত হয় আৰক্ষীৰ সেই বাহনখন যিখন বাহনৰ পৰা পলোৱা চেষ্টা কৰিছিল ক'ল ল'ৰা ওৰফে নীৰজ দাসে আৰু আন এখন বাহনৰ খুন্দাত পিছফালৰ পৰা আহি থকা আৰক্ষীৰ আন এখন বাহনৰ খুন্দাত ইতিমধ্যেই মৃত্যু হৈছে ক'ল ল'ৰা ক'ল ল'ৰাৰ বিৰুদ্ধে যোৰহাটৰ লগতে আন বহুকেইখন থানাত 90টাৰ অধিক গোচৰ ৰুজু হৈ আছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে পূৰ্বতে আৰক্ষীয়ে ক'ল ল'ৰাৰ জিম্মাৰ পৰা পিষ্টলো জব্দ কৰাৰ অভিযোগ উত্থাপন আছে বা গোচৰ ৰুজু হৈ আছে তাৰপিছত কেনেদৰে এটা দাগী অপৰাধীয়ে যোৰহাটৰ মাজ টাউনত এনেদৰে জব্দ পাইছিল তাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আমি ৰাতিপুৱা যেতিয়া খবৰটো আপোনালোকৰ নিউজ 18ৰ যোগেদি পাইছোঁ তেতিয়া মনটো ইমান ভাল লাগিছে যে ধন্যবাদ অসম আৰক্ষীলৈ ধন্যবাদ জনাইছোঁ যোৰহাট পুলিচলৈ ধন্যবাদ জনাইছোঁ এই ক'ল ল'ৰাৰ সন্ত্ৰাসত এই আমাৰ যোৰহাটৰ বহু অঞ্চলত মানে সাংঘাতিক মানুহ ভয়ভীতি হৈ আছিলে সেইটো কাৰণে মানে আমি এতিয়া কথাটো শুনি আমাৰ গোটেই ওচৰ পাঁজৰ অঞ্চলত ইমানেই ভাল পাইছে মানুহখিনিয়ে এই ক'ল ল'ৰাৰ মৃত্যু হোৱাৰ পৰা যোৰহাট পুলিচলৈ ধন্যবাদ জনাইছোঁ হয় তেওঁলোকৰ এইখিনিতে বোলে এক্সিডেণ্ট হৈ পেলাই ৰাতিপুৱা কিবা ড্ৰাগছৰ কাৰণে আনিছিলে হয় সেইটো কাৰণে ভাল পালোঁ আমি হয় মুঠতে ক'ল ল'ৰা মৃত্যু হ'ল ল'ৰাটোৱে শান্তি পাইছে ঠিক আছে ল'ৰাটো ঘৰৰ মানুহখিনিয়ে শান্তি পাইছে মাক বাপেকে শান্তি পাইছে যুৱ ছাত্ৰ সন্থাৰ ল'ৰা আমাৰ যিমানখিনি অসমবাসী ৰাইজ সকলোৱে শান্তি পাইছে সেইটো কাৰণে ভাল পালোঁ আৰু এয়া আছিল যোৰহাটবাসী ৰাইজৰ প্ৰতিক্ৰিয়া সকলোৱে সন্তুষ্টি প্ৰকাশ কৰিছে যদিও বা দুৰ্ঘটনা নিহত হৈছে তথাপিও যেন শান্তি লাভ কৰিছে বৰ্তমান অনিমেষৰ পৰিয়ালে আমি আগবঢ়াইছোঁ এই সন্দৰ্ভত যোৰহাটৰ পৰা গৌতম বৰাৰ এক ৰিপৰ্ট বিগ ব্ৰেকিং নিউজ বুধবাৰে পুৱা এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছোঁ যোৰহাট কাণ্ডৰ মূল অভিযুক্ত ক'ল ল'ৰ ওৰফে নীৰজ দাস নিহত হৈছে মঙলবাৰে পুৱতি নিশা যোৰহাটৰ আৰক্ষীয়ে নীৰজ দাসৰ পৰা এটা তথ্য লাভ কৰিছিলে যে এটা ড্ৰাগছৰ বৃহৎ কনচাইনমেণ্ট লুকুৱাই থোৱা হৈছে আৰু নীৰজ দাসক লগত লৈ তদন্তকাৰী আৰক্ষী দলে অভিযান চলাবলৈ গৈছিলে আৰু অভিযান চলাবলৈ যাওঁতেই যোৰহাট মৰিয়নি যিটো পথ সেই পথৰ নপমুৱা অঞ্চলত আমি দেখুৱাইছোঁ আৰক্ষী গাড়ীৰ পৰা আমি যি প্ৰাথমিক তথ্য লাভ কৰিছোঁ কোনো আৰক্ষীয়ে বৰ্তমানলৈকে মুখ খোলা নাই এই অংশতে আৰক্ষী এখন গাড়ী দুৰ্ঘটনাত পতিত হৈছিলে আৰু সম্ভৱতঃ নীৰজ দাসে ওৰফে ক'ল ল'ৰাই আৰক্ষী গাড়ীৰ পৰা পলাবলৈ চেষ্টা কৰিছিলে আৰু যিহেতু আৰক্ষীৰ সেই কনভয়টোত আৰু গাড়ী আছিলে আৰু তেতিয়া আৰক্ষীৰ আনখন গাড়ীয়ে ক'ল ল'ৰাক খুন্দিয়াই গুৰুতৰভাৱে আহত কৰে আৰু আমি দেখুৱাইছোঁ যে ইয়াত আমি যি তথ্য লাভ কৰিছোঁ ইয়াত এখন ট্ৰাকো আছিলে সেই সময়ত এই তেল ডিপুটোৰ সমীপতে এখন ট্ৰাক লৈ আছিলে আৰু সেই ট্ৰাকখনতো হয়তো ট্ৰাকখনৰ বাবে সেই দুৰ্ঘটনা সংঘটিত হয় আৰু আমি দেখুৱাইছোঁ যে এই দুৰ্ঘটনা আমি দেখুৱাইছোঁ যে পথৰ অৱস্থা দেখুৱাইছোঁ যে এনেধৰণে আৰক্ষীৰ সেই গাড়ীখন দুৰ্ঘটনাত পতিত হৈ ক'ল ল'ৰা সেই দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় আৰু এই অংশইদি সেই গাড়ীখন গৈছিলে আৰক্ষী গাড়ীখন গৈছিলে আমি দেখুৱাইছোঁ যে যিখন গাড়ী দুৰ্ঘটনাত পতিত হৈছিলে আৰু সেই গাড়ীখনৰ খুন্দাতে সম্ভৱতঃ ক'ল ল'ৰা গুৰুতৰভাৱে আহত হৈছে এতিয়ালৈকে নিশ্চিত আমি হ'ব পৰা নাই যে সেই দুৰ্ঘটনাগ্ৰস্ত গাড়ীখনতে ক'ল ল'ৰা আছিল নে ক'ল ল'ৰা পলাবলৈ চেষ্টা কৰোঁতে গাড়ীৰ সৈতে গাড়ী খুন্দাত আঘাতপ্ৰাপ্ত হৈছে আৰু এনেদৰে সেই গাড়ীখন আহি আমি দেখুৱাইছোঁ যে এই অংশত আমি দেখুৱাইছোঁ এই মুহূৰ্তত নিউজ 18 অসম নৰ্থ ইষ্টত দৰ্শকসকলে দেখা পাব যে গাড়ীৰ যিখন ক্ষতিগ্ৰস্ত হোৱা গাড়ী ইয়াতে আহি এই
খুঁটাত খুন্দা মাৰি সেই ৱালত খুন্দা মাৰি ৰৈ যায়। বৰ্তমান গাড়ীৰ কিছু সা সৰঞ্জাম ইয়াত পৰি আছে আৰু আমি দেখুৱাইছোঁ যে চকাৰ যিটো লিক ব্ৰেক মাৰি আৰক্ষীয়ে পাৰ্যমানে চেষ্টা কৰিছিলে যে ৰখাবৰ বাবে কিন্তু সক্ষম নহ'ল আৰু সেই বলেৰ' গাড়ীখন আহি সম্ভৱতঃ বলেৰ' গাড়ী হয় বগা ৰঙৰ ইয়াতে খুন্দা মাৰি সেই গাড়ীখন ৰৈ যায় আৰু সেই দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হয় ক'ল ল'ৰা আৰু আৰক্ষীয়ে পাৰ্যমানে চেষ্টা কৰে ক'ল ল'ৰাক বচাবৰ বাবে ততাতৈয়াকৈ জে এম চি এইচলৈ লৈ যোৱা হয় কিন্তু গুৰুতৰভাৱে আহত ক'ল ল'ৰা চিকিৎসকে মৃত ঘোষণা কৰে। এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আমি জনাব বিচাৰিছোঁ নিউজ 18 অসম নৰ্থ ইষ্ট দৰ্শক কৰক যে যোৰহাট কাণ্ডৰ মূল অভিযুক্ত ক'ল ল'ৰা ইতিমধ্যে নিহত হৈছে, এটা দুৰ্ঘটনাত নিহত হৈছে, কোনো এনকাউণ্টাৰ নহয়, কোনো গুলীচালনা নহয়। ক'ল ল'ৰাক লগত লৈ এক ড্ৰাগছৰ ঘাটিৰ বৃহৎ সম্ভেদৰ সন্ধানত আৰক্ষীয়ে অভিযান চলাবলৈ কৈছিলে আৰু সেই মুহূৰ্ততে নপমুৱা অঞ্চলত যোৰহাট মৰিয়নি যি পথ তাৰ নপমুৱা অঞ্চলত পথৰ কাষতে হয়তো সম্ভৱতঃ ক'ল ল'ৰাই আৰক্ষী গাড়ীৰ পৰা পলাবলৈ চেষ্টা কৰিছিলে আৰু আৰক্ষী বা গাড়ীৰ পৰা পলাবলৈ চেষ্টা কৰা অৱস্থাতে আৰক্ষী আন এখন গাড়ী দুৰ্ঘটনাগ্ৰস্ত হয় আৰু দুৰ্ঘটনাগ্ৰস্ত হৈ মোৰ পিছফালে থকা এই খুঁটাকেইটাতে খুন্দা মাৰি আৰক্ষী গাড়ীখন ব্যাপক ৰূপত ক্ষতিগ্ৰস্ত হয় আৰু আৰু আৰক্ষী লোকো আহত হৈছে আৰু ক'ল ল'ৰা গুৰুতৰভাৱে আহত হৈছে। আমি দেখুৱাইছোঁ যে এনেদৰে এই স্থানতে সেই গাড়ীখন দুৰ্ঘটনাগ্ৰস্ত হৈছিলে আৰু আৰক্ষীয়ে পাৰ্যমানে চেষ্টা কৰিছিলে ক'ল ল'ৰাক বচাবৰ বাবে আৰু সেইবাবে চিকিৎসালয়লৈ লৈ যোৱা হৈছিলে আৰু চিকিৎসালয়ত নিয়াৰ পিছতে চিকিৎসকে ক'ল ল'ৰাক মৃত ঘোষণা কৰে আৰু এই সন্দৰ্ভত সকলো তথ্য আমি লাভ কৰিবলৈ চেষ্টা কৰিম যে আৰক্ষীৰ পৰা আৰক্ষীয়ে ভাষ্য প্ৰদান কৰিলে সকলো স্পষ্ট হ'ব। কিন্তু এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ যে ভগৱানে সেইটোৱে বিচাৰিলে যে অসমৰ জনসাধাৰণে ছ'চিয়েল মিডিয়াযোগে এই কথা আমি দেখিবলৈ পাইছিলোঁ যে প্ৰকাশ কৰি আহিছিলে তেনেধৰণৰ নিষ্ঠুৰ যিসকল অপৰাধী আছে তেওঁলোকৰ শেষ এনেধৰণে হ'ব লাগে বুলি মন্তব্য কৰি আছিলে কিন্তু কোনো এনকাউণ্টাৰ নহয়। যোৰহাট আৰক্ষী জিম্মাৰ পৰা হয়তো পলাবলৈ চেষ্টা কৰিছিলে এখন গাড়ী দুৰ্ঘটনাত পতিত হৈছে আৰু সেই দুৰ্ঘটনাত পতিত হোৱা গাড়ীখনতে ক'ল ল'ৰা আছিল নে আনখন গাড়ী বা পলাবলৈ চেষ্টা কৰোঁতে দুৰ্ঘটনাগ্ৰস্ত গাড়ীখনৰ খুন্দাত ক'ল ল'ৰা গুৰুতৰভাৱে আহত হয় সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই। কিন্তু এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ যে গুৰুতৰভাৱে এটা পথ দুৰ্ঘটনাত আহত হোৱা ক'ল ল'ৰা ইতিমধ্যে জে এম চি এছত মৃত্যু হৈছে আৰু ইয়াৰ পৰৱৰ্তী সময়ত আমি পুনৰ আৰু অধিক তথ্য লৈ আহিম। আৰু সেয়া আছিলে যোৰহাটৰ পৰা সাংবাদিক গৌতম বৰাৰ ৰিপৰ্ট। আৰু তেওঁ ৰাতিপুৱাই ইমানে উল্লেখ কৰিছে যে কেনেদৰে দুৰ্ঘটনাত পতিত হ'ল ক'ল ল'ৰা কঢ়িয়াই নিয়া সেই বাহনখন আৰু আৰক্ষী জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰাৰ সময়ছোৱাতে দুৰ্ঘটনাত পতিত হোৱা বাহনখনৰ পৰা পলাবলৈ চেষ্টা কৰিছিলে আৰু তাৰপিছত এই দুৰ্ঘটনাত পতিত হোৱা বাহনখন আৰু ইতিমধ্যে সেই দৃশ্য আমি দেখুৱাইছোঁ যে কোন স্থানত কেনেদৰে আচলতে এই দুৰ্ঘটনাটি সংঘটিত হৈছে আৰু জে এম চি এইচলৈ নিয়াৰ পথতে মৃত্যু সাৱটি লৈছে ক'ল ল'ৰা ওৰফে নীৰজ দাস। আৰু কালিৰ দিনটোৰ কথা আমি যদি চাওঁ যেতিয়া আদালত চৌহদলৈ নিয়া হৈছিল আদালতত হাজিৰ কৰাবলৈ যেতিয়া নিয়া হৈছিল তেওঁলোকক আৰক্ষী জিম্মাৰ পৰা সেই সময়ছোৱাতে দেখিবলৈ পোৱা গৈছিল যে যোৰহাটবাসী ৰাইজ যথেষ্ট উত্তেজিত হৈ পৰিছিল যিহেতু যোৰহাটৰ মাজমজিয়াত এনে এক পাশৱিক কাণ্ড সংঘটিত হৈ গ'ল আৰু সকলোৰে চকুৰ সন্মুখতেই তেনেদৰে কাণ্ড সংঘটিত হ'ল যি ঘটনাত আচলতে এগৰাকী নিৰীহ যুৱকে প্ৰাণ হেৰুৱাব লগা হ'ল। ক'ল ল'ৰাৰ পিতৃক বচাবলৈ গৈছিল তেওঁলোকে আৰু গাড়ীৰ পৰা নামি তেওঁৰ পিতৃক বচাবলৈ যোৱাৰ সময়ছোৱাতে পিতৃয়ে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল আৰু যি পৰিস্থিতিত আচলতে পিতৃয়ে মাটি পঠিয়াইছিল তেওঁৰ এই লম্পট পুত্ৰ ক'ল ল'ৰা ওৰফে নীৰজ দাসক আৰু নীৰজ দাসে নিজৰ গুণ্ডা বাহিনী লৈ এনেদৰে সন্ত্ৰাসৰ সৃষ্টি কৰিছিল আৰু অতি পাশৱিকভাৱে অত্যাচাৰ কৰি অনিমেষক হত্যা কৰিছিল আৰু তাৰপিছতেই সমগ্ৰ যোৰহাটবাসীৰ লগতে বিভিন্ন স্থানীয় দল সংগঠন আৰু সমগ্ৰ ৰাজ্যজুৰি ধিকাৰ গঞ্জনা দিয়া হৈছিল যোৰহাট আৰক্ষীক আৰু অৱশেষত যোৰহাটবাসী ৰাইজে যেন কিছু সন্তুষ্টি বৰ্তমান প্ৰকাশ কৰিছে বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে। তেওঁলোকে নিজৰ সন্তুষ্টি ব্যক্ত কৰিছে নিউজ 18ৰ জৰিয়তে যে সাময়িকভাৱে হ'লেও যেন শান্তি লাভ কৰিছে বৰ্তমান অনিমেষৰ পৰিয়ালে যদিওবা আৰু 13 অভিযুক্ত বা এই ঘটনাত জড়িত আন সকল অভিযুক্তৰ গুৰুতৰ শাস্তি হোৱাটো সকলোৱে বিচাৰিছে। সকলোৱে বিচাৰিছে যে ফাৰ্ষ্ট ট্ৰেক কোৰ্টত ইয়াৰ বিচাৰ প্ৰক্ৰিয়া চলাওক কিন্তু সমগ্ৰ ঘটনাৰ যি মূল অভিযুক্ত যাৰ ছত্ৰ ছায়াতে সমগ্ৰ এই কাণ্ড সংঘটিত হ'ল ক'ল ল'ৰা ওৰফে নীৰজ দাস সমগ্ৰ যোৰহাট কাণ্ডৰ মূল অভিযুক্ত নীৰজ দাসৰ মৃত্যুত এতিয়া সন্তুষ্টি প্ৰকাশ কৰিছে ৰাজ্যবাসী আৰু বিশেষকৈ যোৰহাটবাসী ৰাইজে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে ক'ল ল'ৰা সন্ত্ৰাসত বহু স্থানত আচলতে বহু ৰাইজ ভীতিগ্ৰস্ত হৈ থাকিবলগীয়া হৈছিল আতংকিত হৈ থাকিবলগীয়া হৈছিল ক'ল ল'ৰাৰ এই সন্ত্ৰাসৰ বাবে যিহেতু বিগত সময়ছোৱাত ড্ৰাগছকে আদি কৰি বহুতো অপৰাধমূলক কাৰ্যৰ সৈতে জড়িত হৈ আছিল ক'ল ল'ৰা আৰু তেওঁৰ গেং যি সময়ছোৱাত যোৰহাটকে আদি কৰি বিভিন্ন প্ৰান্তত
তেওঁৰ বিৰুদ্ধে ৰুজু হৈ আছিল 90টাৰ অধিক গোচৰ আৰু সেই গোচৰসমূহ নিষ্পত্তি নোহোৱাকৈয়ে কেনেদৰে আচলতে ক'ল ল'ৰাই নিজৰ গুণ্ডা বাহিনী লৈ দপদপাই ফুৰিছিল যোৰহাটৰ ৰাজপথত আৰু মাজমজিয়া ট্ৰাক ষ্টেণ্ডৰ সন্মুখত কেনেদৰে অতি নিৰ্মমভাৱে তিনিজনকৈ যুৱকক কেনেদৰে প্ৰহাৰ কৰাৰ এই দৃশ্য ভাইৰেল হৈ যোৱাৰ লগে লগে ছ'চিয়েল মিডিয়াত ধিক্কাৰ গঞ্জনা দিয়া হৈছিল আমি পোনপটীয়া সম্প্ৰচাৰলৈ গৈছোঁ গৌতম বৰা আছে আমাৰ সৈতে গৌতম আপোনাৰ কাষলৈ আহিছোঁ আৰু বৰ্তমান যিহেতু আপুনি জনাইছে পুৱাৰ ভাগতে যে ক'ল ল'ৰাৰ